গৰুখুটি মিছামাৰী আৰু লামডিং বনাঞ্চলৰ সমান্তৰালকৈ বৰাক উপত্যকাৰ কৰিমগঞ্জতো অব্যাহত আছে বন বিভাগৰ উচ্ছেদ অভিযান। জিলাখনৰ দোহালিয়াৰ পিংচৰা সংৰক্ষিত বনাঞ্চলৰ 30 বিঘা ভূমিত চলিল প্ৰশাসনৰ উচ্ছেদ। ৰবাৰ আৰু তামোলৰ বাগিচাত চলিল বন বিভাগৰ উচ্ছেদ। কেৱল পিংচৰাই নহয়, কৰিমগঞ্জৰ সংৰক্ষিত বনাঞ্চলৰ প্ৰতি বৰ্গ ইঞ্চি ভূমি দখলমুক্ত কৰাৰ হুংকাৰ দিছে বন বিভাগ তথা জিলা প্ৰশাসনে। আজকে আমরা প্রায় 3000 রাবার গাছ কাটেছি, প্রায় 4 হেক্টর মানে 30 বিঘা মতো জায়গা রিকভারি করেছি। এতে সুপারি গাছও আছে, তাও কেটেছি। কতদিন চলবে আমাদের মিশন? চলবে যতক্ষণ পর্যন্ত সংরক্ষিত বনাঞ্চল দখলমুক্ত না হবে। এই সুপারি গাছ হোক, রাবার গাছ হোক, বাড়ি ঘর বাড়ি হোক, এইভাবে দখলমুক্ত না হওয়া পর্যন্ত। বাতিল হল এপিডিসিএলৰ নিযুক্তি প্ৰক্ৰিয়া, বাতিল হল 3টা পদৰ নিযুক্তি প্ৰক্ৰিয়া। অফিচ কাম ফিল্ড এছিষ্টেণ্ট অৰ্থাৎ OCFAৰ নিযুক্তি বাতিল কৰা হৈছে। সহায়ক আৰু গাড়ী চালক পদৰো নিযুক্তি বাতিল কৰা হৈছে। এক জাননীযোগে এপিডিচিএল কৰ্তৃপক্ষই এই কথা জনালে। 2019ৰ আৰম্ভণিতেই অনুষ্ঠিত হৈছিল এপিডিচিএলৰ পৰীক্ষা। 1800ৰো অধিক পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল এই পৰীক্ষাত। তাৰোপৰি আন বহু প্ৰাৰ্থী অৱতীৰ্ণ হৈছিল কাৰ্যালয় সহায়ক আৰু ড্ৰাইভাৰ পদৰ পৰীক্ষাত। পরীক্ষাৰ পিছতেই বিতর্কৰ মাজত সোমাই পৰিছিল সমগ্র প্রক্রিয়াটো আৰু অবশেষত বাতিল হল এপিডিচিএলৰ এই নিযুক্তি প্রক্রিয়া। 3টা পদৰ নিযুক্তি প্রক্রিয়া বাতিলৰ খবৰ আমি জনাইছো। OCFA অর্থাৎ অফিচ কাম ফিল্ড এছিষ্টেণ্টৰ নিযুক্তি বাতিল হৈছে। সহায়ক আৰু গাড়ী চালক পদৰো নিযুক্তি বাতিল হৈছে। এক জাননীযোগে এপিডিচিএল কৰ্তৃপক্ষই এই কথা জানিব দিছে। রাজধানী দিল্লীত পুনৰ লকডাউন ঘোষণা কৰা হৈছে। এবাৰ অৱশ্যে কৰোনাৰ বাবে নহয়, প্ৰদূষণৰ বাবেহে লকডাউন ঘোষণা কৰা হৈছে। এতিয়া দুদিনৰ বাবে বন্ধ থাকিব দেশৰ ৰাজধানী। প্ৰদূষণৰ বাবে লকডাউন ঘোষণা কৰিছে উচ্চতম ন্যায়ালয়ে। দিল্লীক প্ৰদূষণৰ কবলৰ পৰা মুক্ত কৰাৰ পৰামৰ্শ দিছে মুখ্য ন্যায়াধীশে। দিল্লীবাসীয়ে ঘৰতেই মাস্ক পিন্ধি থকাৰ পৰিস্থিতি উদ্ভৱ হোৱাৰ পৰিস্থিতিত উদ্বেগ প্ৰকাশ কৰিছে মুখ্য ন্যায়াধীশে। শনিবাৰে দিল্লীৰ প্ৰদূষণ সম্পৰ্কে উচ্চতম ন্যায়ালয়ে গ্ৰহণ কৰিছিল শুনানি। দিল্লী চৰকাৰক জৰুৰীকালীন ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিলে উচ্চতম ন্যায়ালয়ে। উচ্চতম ন্যায়ালয়ৰ লকডাউনৰ নিৰ্দেশৰ পিছত উচ্চস্তৰীয় বৈঠকত বহিছে দিল্লী চৰকাৰৰ বিষয়ববীয়া। বৈঠকৰ নেতৃত্ব লৈছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। আৰু বাতৰিখিনিৰ সময় হৈছে।